Hey guys, welcome to ND Education. আজি এটা নিউ ইম্পৰ্টেণ্ট ভিডিঅ' তোমালোকৰ মাজলৈ লৈ আহিছোঁ কাৰণ অলৰেডি তোমালোকৰ যি প্ৰচেছিং চিষ্টেম ফৰ ফটোকপি অফ আনচাৰ স্ক্ৰিপ্ট অ'কে তোমালোকে যদি এইচএছৰ এক্সামৰ আনচাৰ স্ক্ৰিপ্টসমূহ চাব বিচাৰা নিজৰ তাৰ বাবে কেনেকৈ এপ্লাই কৰিবা তাৰ অলৰেডি ডেট মুকলি কৰি দিয়া হৈছে আৰু অলৰেডি তোমালোকে বহুতেও ৰিচেকিং অফ আনচাৰ স্ক্ৰিপ্ট সেইটো এপ্লাই কৰিছা কাৰণ সেইটোৰ দ্বাৰাও তোমালোকৰ মাৰ্কখিনি কাউণ্ট কৰা হয় আৰু এইটো কথা ঠিক যে তাত ভালকৈ তোমালোকৰ বহীখন নাচাই মানে তাত কি চাব গম পাইছা তাত তোমালোকৰ মাৰ্কটো কাউণ্ট কৰি চাব টোটেল মাৰ্ক শুদ্ধকৈ আছেনে নাই আৰু চাব যে কিবা এটা এনচাৰত মাৰ্ক নিদিয়াকৈ ৰৈ গৈছেনে নাই চ' সেই ক্ষেত্ৰত অলপ ভুল হোৱাৰ চান্স থাকে তথাপিও সেইকাৰণে এটা নিউ পৰ্টেল খুলি দিয়া হৈছে যে তোমালোকে নিজৰ আনচাৰ স্ক্ৰিপ্টখন নিজে চাব পাৰিবা তাত গৈ কিনে বা তোমাৰ নিজৰ হাতত সেই কপিখন পাবা চ' তেতিয়া পুনৰ প্ৰথমৰ পৰা শেষলৈ ধুনীয়াকৈ চাব পাৰিবা যে সকলোতে ভালকৈ মাৰ্ক দিছেনে নাই ওকে চ' তাৰ বাবে কেনেকৈ এপ্লাই কৰিবা আজি সেইসমূহ ষ্টেপ ইয়াত দেখাই দিম লগতে ইয়াৰ বাবে কেইখন ছাবজেক্টত কৰিব পাৰিবা ফিজ কিমান হ'ব লাষ্ট ডেট কিমান হ'ব এই সকলোখিনি আলোচনা কৰোঁ ওকে চ' তাৰ বাবে 27 তাৰিখে যোৱা 27 মে তাৰিখে উচ্চতৰ মাধ্যমিক শিক্ষা সংসদ অৰ্থাৎ আছাম হায়াৰ ছেকেণ্ডাৰী এডুকেশ্যন কাউন্সিলৰ ফালৰ পৰা এখন নটিচ দিয়া হৈছে আৰু ইয়াত লিখি দিছে যে দিছ ইজ ইনফৰমেশ্যন অফ অল এইচএছ ফাইনেল ইয়াৰ এক্সামিনেশ্যন 2024 এপিয়াৰ্ড ষ্টুডেণ্টছ ডেট এপ্লিকেশ্যন ফৰ্মছ উইল বি received from intending students for photocopy of answer script under RTI so receive কৰা হ'ব আৰু ক'ত তোমালোকে এপ্লাই কৰিব পাৰিবা আসাম হাই সেকেন্ডাৰী এডুকেশ্যন কাউন্সিলৰ মেইন অফিচিয়েল ৱেবছাইটত গৈ এইটো এপ্লাই কৰিব পাৰিবা আৰু ইয়াত ষ্টাৰ্টিং ডেট দিছে 27 তাৰিখে হৈছে আৰু জুন মাহৰ 10 তাৰিখলৈ তোমালোকে এই কামটো কৰিব পাৰিবা ফি পেমেণ্টটো কৰিব পাৰিবা আৰু এটা কথা কওঁ যিহেতু লাষ্ট যি ৰিচেকিং অফ আনচাৰ স্ক্ৰিপ্ট অৰ্থাৎ পুনৰীক্ষণত যিসকলে এপ্লাই কৰিছা তোমালোকে বহুতে পেমেণ্ট ফেইল্ডৰ যিটো সমস্যা সেইটো সন্মুখীন হৈছা চ' তাৰ বাবে যদি তোমালোকে বিচাৰা অনলাইন পেমেণ্ট নকৰা তোমালোকে ডাইৰেক্ট বেংকত গৈও পইচাখিনি দি আহিব পাৰিবা এপেক্স বেংক যদি তোমালোকৰ ওচৰে পাছৰে এপেক্স বেংক আছে কেনেকৈ কৰিবা ফাৰ্ষ্ট এপ্লিকেশ্যন কৰিবা তাত এটা বেংক চালান বুলি অপশ্যন থাকে সেইটো প্ৰিণ্ট কৰি ল'বা বেংক চালানখন আৰু সেইখন তোমালোকে পইচাখিনি লগত লৈ কিনে বেংকত জমা দি দিবা দেন তোমালোকৰ হৈ যাব প্ৰচেছটো এইটোৱে বেংক চালানৰ ইমান চিন্তা কৰিব নালাগে তেতিয়া মানে ফেইল হোৱা পেমেণ্ট ফেইল হোৱা চান্সটো নাথাকে অ'কে বাট ইয়াত ক্লিয়াৰলি মেনশ্যন কৰি দিয়া নাই যে তোমালোকৰ পইচা কিমান ল'ব চ' আহা আমি সেইখিনি আলোচনা কৰিম পইচা কিমান ল'ব আৰু লগতে কেইখন ছাবজেক্টত কৰিব পাৰিবা সেইটোৱে ইয়াত কৈ দিয়া নাই অ'কে চ' তোমালোকে গোটেইকেইখন ছাবজেক্টতো কৰিব পাৰিব পাৰা অ'কে ইয়াত যিহেতু ডাইৰেক্ট মেনশ্যন কৰি দিয়া নাই নটিছখনত এতিয়া তোমালোকক দেখাই দিওঁ যে ষ্টেপ বাই ষ্টেপ তোমালোকে এই কামখিনি কেনেকৈ কৰিবা অ'কে চ' তাৰ বাবে তোমালোকে AHSCৰ ৱেবছাইটত প্ৰথমে যাবা তোমালোকে দেখিছা পৰ্টেল ইয়াত যাবৰ বাবে তোমালোকে AHSCৰ পৰ্টেলত যাবা ৱেবছাইটত যাবা তাৰ বাবে ক্ৰম বা অন্য ব্ৰাউজাৰত চাৰ্চ কৰিবা AHSEC আছাম হাই ছেকেণ্ডাৰী এডুকেশ্যন কাউন্সিল দেন চাৰ্চ ইট অ'কে প্ৰথম ৱেবছাইটটো দেখা পাইছা ইয়াত যাবা চ' তোমালোকে এই ৱেবছাইটটো দেখা পাইছা ইয়াত তলফালে যদি তোমালোকে যাই থাকা কেইটামান লিংক দেখা পাবা চাৰ্ভিচ কিবা কিবি আৰু শেষত দেখিছা অনলাইন পৰ্টেল ফৰ ৰিচেকিং অফ আনচাৰ স্ক্ৰিপ্ট বাট এইটো সেই তোমালোকক যিটো মই কৈ আছোঁ তাৰ বাবে পৰ্টেলৰ লিংক নহয় ইয়াত তোমালোকে ডাইৰেক্ট ফটোকপি এপ্লাই কৰা যিটো লিংক সেইটো ডাইৰেক্ট ইয়াত দিয়া হোৱা নাই বাট তাৰ বাবে তোমালোকে কি কৰিবা ফাৰ্ষ্ট ডেস্কটপ ছাইটটো অন কৰি ল'বা অ'কে যদি মোবাইলত কৰি আছা yes we have on the desktop site and then তোমালোকে ইয়াত দেখা পাইছা অনলাইন এপ্লিকেশ্যন পৰ্টেল ফৰ ফটোকপি অফ আনচাৰ স্ক্ৰিপ্ট এনেকৈ ডাইৰেক্ট লিখা আহে নহ'লে তোমালোকে ইয়াত যে ৰিজাল্টৰ অপশ্যন দেখা পাইছা ৰিজাল্টছ তাত গৈ কিনে তোমালোকে ক্লিক কৰি দিবা yes তাত ক্লিক কৰাৰ পিছত তোমালোকে যিটো প্ৰথম দেখিছা HS ফাইনেল ইয়াৰ ৰিজাল্ট 2024 সেই লিংকটোত ক্লিক কৰি দিবা অ'কে চ' ইয়াৰ দ্বাৰা তোমালোকে ৰিজাল্টটো ডাউনলোড কৰিব পাৰিবা যি মাৰ্কশ্বিট অৰ্থাৎ তোমালোকৰ এডমিশ্যনৰ সময়ত এতিয়াতো মাৰ্কশ্বিট পোৱা নাই মাৰ্কশ্বিটখিনি ইয়াৰ পৰাই তোমালোকে ডাউনলোড কৰি ল'ব পাৰিবা AHSCৰ আণ্ডাৰত এণ্ড দেন তোমালোকে তলফালে গৈ থাকিলে এই লিংকটো দেখা পাইছা এপ্লাই অনলাইন ফৰ ফটোকপি অফ আনচাৰ স্ক্ৰিপ্ট অফ HS ফাইনেল ৰিজাল্ট 2024 চ' এই লিংকটোত তোমালোকে ধুনীয়াকৈ ক্লিক কৰি দিবা অ'কে চ' চোৱা যিটো পৰ্টেল হয় প্ৰতিলিপি বুলি কয় সেই প্ৰতিলিপি পৰ্টেলটো তোমালোকৰ সন্মুখত আহি গৈছে চ' ষ্টুডেণ্ট তোমালোকে ইয়াত ওপৰত দেখা পাইছা যে দ্য লাষ্ট ডেট অফ ছাবমিশ্যন অফ অনলাইন এপ্লিকেশ্যন ইজ 10 জুন আপ টু 5 PM অ'কে লাষ্ট ডেটটো দিয়া আছে অনলাইন এপ্লিকেশ্যন ইয়াৰ পিছত তোমালোকে কৰিব নোৱাৰিবা চ' যিসকলে কৰিম বুলি ভাবি আছা এইটো 10 জুনৰ আগতে কৰিব ট্ৰাই কৰিবা আৰু তাত দিছে যে যদি তোমালোকে অফলাইন কেছ পে'মেণ্ট কৰা
মানে বেংকত গৈ যদি তোমালোকে ই চালানৰ দ্বাৰা কেছটো অৰ্থাৎ পে'মেণ্ট তথা ফিজটো দিব খোজা তেতিয়াহ'লে 11 তাৰিখৰ আগত এইটো দিব কৈছে অ'কে তাৰপিছত তোমালোকে বেংকত গৈ জমা কৰিলেও একচেপ্ট কৰা নহ'ব তোমাৰ পে'মেণ্টটো এণ্ড দেন যদি তোমালোকে অলৰেডি ৰেজিষ্টাৰ কৰা নাই অলৰেডি ৰেজিষ্টাৰ মানে এইটো নতুনে হ'ব তোমালোকে যদি পুনৰীক্ষণৰ বাবে অলৰেডি ৰেজিষ্টাৰ কৰিছা তথাপিও ইয়াত নতুনকৈ ৰেজিষ্টাৰ কৰিব লাগিব বিকজ সেইটো আছিল পুনৰীক্ষণ পৰ্টেল আৰু এইটো হ'ল প্ৰতিলিপি পৰ্টেল এইটো বেলেগ অ'কে চ' সকলোৱে নিউ ইউজাৰ যিটো অপশ্যন পাইছা তাত ক্লিক কৰি দিবা অ'কে চ' ইয়াত তোমালোকৰ সুধিব ৰ'ল কি নম্বৰ কি আৰু মোবাইল নাম্বাৰ এইখিনি ফিল আপ কৰি দিবা মোবাইল নাম্বাৰটো সেইটো দিব ট্ৰাই কৰিবা যিটো HSC এক্সামৰ ফৰ্ম ফিল আপৰ সময়ত তোমালোকে দিছিলা অ'কে নহ'লে OTP অহা বা এনেকুৱা কিছুমান কামত প্ৰব্লেম হোৱা দেখা যায় অ'কে মোবাইল নাম্বাৰ দি কিনে ইয়াত আই হেয়াৰ বাই ডিক্লাৰ্ড এইটো ক্লিক কৰি কিনে তোমালোকে নেক্সট কৰি দিবা অ'কে নেক্সট কৰাৰ পিছত কি হ'ব তোমালোকৰ মোবাইলত এটা OTP যাব অ'কে OTPটো ভাল ধৰণে থৈ দিবা OTPটো গৈ কিনে ইয়াত OTP ফিল কৰা এটা অপশ্যন আহিব তাত OTPটো দি দিবা আৰু ছাকচেছফুলি তোমালোকৰ ৰেজিষ্ট্ৰেশ্যন প্ৰক্ৰিয়াটো হৈ যাব আৰু যিটো ইউজাৰ নেম বা পাছৱৰ্ড হয় সেইটো তোমালোকৰ টেক্সট যোগে তোমালোকৰ মেছেজতে গুচি যাব কাৰণ যদি বাই চান্স তুমি বেক মাৰা যায় যদি লগ আউট হোৱা যায় তেতিয়া তোমালোকে পুনৰ সেই পাছৱৰ্ড বা ইউজাৰ নেমটো ইউজ কৰি কিনে লগ ইন হৈ কিনে পিছৰ কামখিনি কৰিব পাৰিবা অ'কে চ' নেক্সট কৰি দিয়াৰ পিছত অৰ্থাৎ ৰেজিষ্ট্ৰেশ্যনটো হৈ যোৱাৰ পিছত তোমালোকৰ সন্মুখত এনেকুৱা এখন পেজ আহিব অ'কে ইয়াত তোমাৰ ধুনীয়াকৈ নামটো আহি যাব তলত সকলোখিনি ছাবজেক্ট আহি যাব ক'ত কিমান মাৰ্ক পাইছা আৰু ইয়াৰ পিছত তোমালোকে ইয়াত যিখন কলেজ বা স্কুলৰ পৰা HSC দিছা সেইটো ইয়াত ফিল কৰিব লাগিব দেন তোমাৰ ফাদাৰ নেম তলত ফিল কৰিব লাগিব যিদৰে আগতে কৰিছা যদি তোমালোকে পুনৰীক্ষণৰ বাবে এপ্লাই কৰিছা অ'কে চ' ইয়াৰ পিছত তোমালোকে তলত যি দিছে ছাবজেক্ট চিলেক্ট কৰিব লাগিব বাট ইয়াত ওপৰত লিখি দিয়া হোৱা নাই যে কেইটা ছাবজেক্ট চিলেক্ট কৰিব পাৰিবা 3টা মেক্সিমাম নে 5টা চ' যিহেতু ইয়াত লিখি দিয়া নাই চ' তোমালোকে হয়তো গোটেইকেইটা ছাবজেক্টতে এই এপ্লিকেশ্যনটো কৰিব পাৰিবা তথাপিও যেতিয়া তোমালোকে এইটো এপ্লাই কৰিবা এপ্লিকেশ্যনখন কৰিবা যদি ওপৰত ধুনীয়াকৈ লিখা আহিবই যে তোমালোকে মেক্সিমাম ইমানটা ছাবজেক্টত কৰিব পাৰিবা ইমানটাত কৰিব নোৱাৰা অ'কে চ' চিন্তা কৰিব নালাগে আৰু তলত ইয়াৰ পিছত তোমালোকে ছিগনেচাৰ এটা আপলোড দিব লাগিব ইয়াত অলপ ব্লাৰ কৰি দিয়া হৈছে দিয়াচোন কাৰণ এইটো পৰ্টেলৰ জৰিয়তে এইখন দিয়া হৈছে চ' ছিগনেচাৰ আপলোড দিবৰ বাবে এখন হোৱাইট পেজত ধুনীয়াকৈ তোমাৰ ছিগনেচাৰটো কৰিবা পাৰিলে ব্লেক পেনেৰে কৰিবা আৰু সেইটো ভালকৈ ফটো মাৰি কিনে অ'কে তোমালোকে 50 KBৰ ওপৰত নোহোৱাকৈ সেইটো এডিট কৰি ল'বা 50 KBৰ ওপৰত যাতে নহয় অ'কে কাৰণ ইয়াত তোমালোকৰ চাইজটো ধৰি দিছে আই থিংক ৱাইট মই দেখাই দি আছোঁ য়েছ পোনপ্ৰথমে তোমালোকৰ এখন মেইন যিটো য়েছ ইয়াত তোমালোকৰ নট এক্সিডিং চাইজ 50 KB 50 KBৰ ওপৰত হ'ব নালাগিব নহ'লে তোমালোকৰ এই এপ্লিকেশ্যনখন কেনচেলো হৈ যাব পাৰে অ'কে চ' ইয়াত সেইটো আপলোড কৰি তাৰ ওপৰতে তোমালোকে চিলেক্ট কৰি ল'বা যে কোনকেইখন ছাবজেক্টত এই এপ্লিকেশ্যনটো কৰিব বিচাৰা ফটোকপিৰ বাবে চ' তাৰপিছত তোমালোকে ইয়াত প্ৰচিড কৰি দিবা প্ৰচিড কৰাৰ পিছত তোমালোকৰ সন্মুখত পে'মেণ্টৰ অপশ্যন আহিব অ'কে পে'মেণ্টৰ বাবে অনলাইন পে'মেণ্টটো প্ৰথমে তুমি সিলেক্ট কৰিবা অনলাইন পে'মেণ্টত গৈ কিনে তোমালোকে ডেবিট কাৰ্ড বা ক্ৰেডিট কাৰ্ড যদি ATM কাৰ্ড আছে দেন তোমালোকে অনলাইন পে'মেণ্টটো ক্লিক কৰিবা ক্লিক কৰি ইয়াত প্ৰচিড কৰি দিবা যিমান পইচা হয় এখনৰ বাবে 510 হ'ব পাৰে দুখনৰ বাবে 1020 হ'ব পাৰে অ'কে চ' ছাইডত ইয়াত দেখা পাইছা ক্ৰেডিট কাৰ্ড ডেবিট কাৰ্ড যদি তোমালোকে ইণ্টাৰনেট বেংকিঙৰ দ্বাৰাও কৰিব পাৰা যদি ATM কাৰ্ডেৰে কৰা ATM কাৰ্ডেৰে কৰিলে ডেবিট কাৰ্ডটো সিলেক্ট কৰিবা আৰু এই কাৰ্ডৰ ডিটেইলছখিনি দিবা য'ত তাত মেনশ্যনে থাকে দেন মেক পে'মেণ্ট কৰি দিবা অ'কে ছাকচেছফুলি হৈ গ'লে তোমালোকৰ মোবাইলত এটা OTP যাব OTPটো এণ্টাৰ কৰিবা আৰু পে'মেণ্টটো ছাকচেছফুল হৈ যাব যদি ফেইল হৈ যায় থাকে পে'মেণ্টটো অনলাইন কৰিব নোৱাৰা কাৰণ লাষ্ট বহুতবাৰ এনেকুৱা ফেইল হোৱা দেখা গৈছে দেন তোমালোকে ই চালানৰ অপশ্যনটোত ক্লিক কৰিব লাগিব পুনৰ এনেকৈ আহিবা ইয়াত তোমালোকে বেংক চালান বুলি যিটো অপশ্যন আছে সেইটোত ক্লিক কৰিবা দেন নেক্সট কৰি দিবা অ'কে নেক্সট কৰি দিলে তোমালোকৰ সন্মুখত আৰু আহিব এনেকৈ কিমান টকা হয় দেন প্ৰচিড কৰি দিলে তোমালোকৰ সন্মুখত এখন ফৰ্ম আহি যাব এনেকৈ ফৰ্ম অ'কে ইয়াত তোমালোকৰ এটা বেংকৰ কপি থাকিব এটা ষ্টুডেণ্ট কপি থাকিব অ'কে চ' এই ফৰ্মখন তোমালোকে প্ৰিণ্ট কৰি ল'বা ইয়াত প্ৰিণ্ট চালান বুলি এটা অপশ্যন থাকে তাৰে ওপৰতে ডাউনলোড এপ্লিকেশ্যন বুলি এটা অপশ্যন থাকে এপ্লিকেশ্যনটোতো ডাউনলোড কৰি ল'বাই তাৰে পিছত প্ৰিণ্ট চালানটো কৰি ল'বা আৰু প্ৰিণ্ট কৰি উঠি তোমালোকে কি কৰিবা যিমান ইয়াত পইচা হয় সেই পইচাখিনি লৈ কিনে এপেক্স বেংক তোমালোকৰ কাষত থকা যিকোনো এটা এপেক্স বেংকৰ শাখা তথা ব্ৰাঞ্চলৈ যাবা আৰু পইচাখিনি জমা কৰি দিবা দেন ছাকচেছফুলি তোমাৰ পে'মেণ্টটো হৈ যাব অ'কে আৰু পে'মেণ্টটো হৈ যোৱাৰ পিছত তোমালোকৰ পৰ্টেলত এইটো নেদেখাবও পাৰে অ'কে পৰ্টেলত নেদেখাবও পাৰে যে তোমালোকৰ পে'মেণ্ট ছাকচেছফুল হৈছে নে হোৱা নাই সেনেকৈ ডাইৰেক্ট দেখাই নিদিয়ে বাট যদি বেংকেৰে কৰি দিয়া
তোমালোকৰ পেমেণ্টটো সাকসেসফুল হৈ যাব চিন্তা কৰিব নালাগে কাৰণ হিয়তে তাত সাইন মাৰি এটা স্টাম্প মাৰি তোমালোকক দি দিব সো এইটোৱে প্ৰসেস হল তোমালোকৰ কেনেকৈ ৰিচেকিং কৰিবা সৰি ৰিচেকিং নহয় ফটোকপিৰ বাবে এপ্লিকেশন কৰিবা এতিয়া কথা হল তোমালোকে এখন পাবা ক'ত ওকে পাবা মানে যেতিয়া তাৰে আগত এখন নোটিস ওলাব দিয়াচোন সো তোমালোকে কি কৰিব লাগিব প্ৰায় ক'ব গ'লে তোমালোকক মাতিব পাৰে এটা অফিস বা এটা জাগালৈ তাত তোমালোকৰ answer scriptখন দেখাব তুমি চাব পাৰিবা নহলে ঘৰলৈ আহিব পাৰে ওকে সো অফলাইনে হ'ব ক'ব গ'লে এই প্ৰক্ৰিয়াটো অনলাইনৰ দ্বাৰা তোমালোকৰ ইমেইলত বা এনেকৈ আহি নাযায় কাৰণ হেতু কিছুমান ৰিক্সৰ কথা থাকে ওকে সো অফলাইন গৈ কিনে তোমালোকে চাব লাগিব যদি কিবা ভুল আছে ধুনিয়াকৈ সেইখিনি চাই ল'ব পাৰিবা নিজৰ কপিখনতে সো আজিৰ এইখিনি আছিল আৰু যদি কিবা ডাউট থাকে মোক কমেন্ট কৰি সুধিবা ওকে লগতে আমাৰ সোশ্যাল মিডিয়াৰ হ্যান্ডেলৰ লিংক আছে ডেসক্ৰিপচনত তাৰ জৰিয়তে জয়েন হ'ব পাৰা আমাৰ WhatsApp চেনেল WhatsApp গ্ৰুপ ইত্যাদিত জয়েন হৈ লবা ওকে মই নতুন নতুন আপডেট তাতো দি থাকো সো থ্যাংক ইউ থ্যাঙ্কস ফৰ ওয়াচিং দা ভিডিও বাই বাই